नमस्कार आफ्टरनून एक्सप्रेस ले स्टूडियो मैं मौसुमी शर्मा बरुआ आज प्रथम तो ब्रेकिंग न्यूज ले धृत एसीएस साइबरक लगत ले हाथीगांव नोट बोमात सीएम विजिलेंसर अभियान हाथीगांव नोट बोमात आसे एटा बृहत अट्टालिका अट्टालिकाटो आत्मीयक सुआ सिटार दायित्व दिसे साइबरे पुनर जानसो धृत एसीएस साइबरक लगत ले हाथीगांव नोट बोमात सीएम विजिलेंसर अभियान हाथीगांव नोट बोमात आसे एटा बृहत अट्टालिका अट्टालिकाटो आत्मीयक सुआ सिटार दायित्व दिसे साइबरे बानर कबल देरगांव उपकंठ दक्षिण आहतगुरी बृहत एलेका आरु सिरिखटिकार केबाटाओ ग्रामांचल निशार क्रम बाढ़ ब्रह्मपुत्र पानी भदिया बानर कबल देरगांव खुमटाय आरु माजुलीर केबाखनो गांव खुमटार विधायक मृणाल शैकिया बानाक्रांत अंचल नावेरे परिदर्शन कर बानपीड़ित समस्या बुज ला देखा बानाक्रांत अंचल पशुधन अति सोकाले पशु खाद्य आग बढ़ा जिला प्रशासनक निर्देश दी विधायक मृणाल शैकिया ब्रह्मपुत्र पानी तो क्रम आज आम चार गाँव आबानी जरीगुरी चकियाल और शोलमारी ये गाँव कौन बानपानी एफेक्ट कर यू गति जो हो पानी और बाढ़ इतिम्य कौ बहर दलंग बानपानी नष्ट विशेषक गोरु छागल कारण खाद्य कारण अभाव आरम्भ से और जिला प्रशासनक इतिम्य मैं जाना जो कल भर जो गोरु छागल खाद्य आई गाँवबी जोान धरा है आशा रखी आम राइजे राति तो सजाग होते पानी बहार आगते निरापत्ता स्थान निरापत्ता स्थान शिफ्ट हो जाए आन एक ब्रेकिंग न्यूज रेप पार्टीर अन्यतम अभियुक्त विशाल चौधरी ग्रेप्तार महानगर आरक्षीर लताशील आरक्षी और क्राइम ब्रांचे अभियान चलाय दिल्लीत ग्रेप्तार करे विशाल चौधरीक विशाल चौधरीर गुवाहाटीलै सप्लाई दिसिल कोकेन रेप पार्टीर अन्यतम अभियुक्त विशाल चौधरी ग्रेप्तार महानगर आरक्षीर लताशील आरक्षी और क्राइम ब्रांचे अभियान चलाय दिल्लीत ग्रेप्तार करिसे विशाल चौधरीक विशाल चौधरी गुवाहाटीलै सप्लाई करिसिल कोकेन आन एक गुरुत्वपूर्ण खबर जन्मदिन पार्टी ड्रग्स सेवन कर आरक्षी जालत चार गुवाहाटी दक्षिण शरणियार जनी आलिर घर ग्रेप्तार चार धृत जनी आली अल्ताफुद्दीन लस्कर अशोक छेत्री और राहुल दास 2.79 ग्राम हिरोइन दूटा राइफल सतटा मोबाइल जब्द धृत जनी आलिये घर चलाय ड्रग्सर व्यवसाय पूर्वते हत्याकांडर गोचर अभियुक्त जनी आली गोपन तथ्यर भित्तित सानमारी आरक्षी और एसओ जिर दलर अभियान गाँवर आशाकर्मीर पड़ा आरम्भ करी सहरर चिकित्सकले जदिओ एई सकल स्वास्थ्यकर्मी नाथाकिल हय तेतिया हयतो आमार स्वास्थ्य बिपर्यस्त हय उठिल हय किन्तु एउलुकर उपरि एने एकांश लोक आसे महामारीर समयत सहाय करिबले आगबाढ़ि आहे जेने महाराष्ट्रर नासिक जिलार नितिन गायकरर कथा आमी कब पारो जि एगराकी समाजकर्मी हुवार लगते संजीवनीर चेम्पियन कोविड-19 टीकाकरणक लई नेटवर्क 18 और फेडरल बैंकर सजागता अभियान संजीवनिये सॉर्ट ऑफ लाइफ गिरनार सहरत प्रवेश करी नितिन गायकरर विषय अवगत हय साहक एक रिपोर्ट शाक पाचलिर क्षुद्र व्यवसायी नितिन गायकरे किसुदिन धरि बन्ध राखिसे व्यवसाय वाणिज्य आरु एगराकी समाजसेवी तथा सामाजिक कर्मकर्ता हिसाबे काम करिबलै आरम्भ करि दिए किसु किलोमिटार दूरत थका अंचल समूहत घरे घरे गई मानुहक खाद्यर जोगान धरि आहिसे नितिने एई सेवा करोना महामारीर आरम्भनिर परै आरम्भ करिसे जि आजिउ अब्याहत राखिसे जो 260 लोगो को खाना रोज का जो गरीब है जो कोविड पेशेंट है उनके सेहत के लिए जो अच्छा खाना है वो सवेरे और शाम में दो टाइम में खाना देने का काम किया
হাসপাতালত বিছনাৰ ব্যৱস্থা কৰাৰ পৰা আৰম্ভ কৰি ৰেমডেছিভিৰ দৰে গুৰুত্বপূৰ্ণ ঔষধ ক্ৰয়, জৰুৰীকালীন অক্সিজেনৰ যোগান, কৰোনাত মৃত্যুবৰণ কৰা 17 জন লোকৰ অন্তিম সংস্কাৰ, যাৰ পৰিয়ালৰ লোক ভয় শংকাৰ বাবে আগবাঢ়ি অহা নাই, সম্ভৱতঃ এনে সকলো কামতেই সহযোগ কৰি আহিছে আৰু ইয়াৰ সকলো খৰচ নিজেই বহন কৰিছে নীতিনে। মেৰে মাদাৰ কো জব কৰোনা হোৱা থা তব নাসিক চিটি মে কিধৰ ভি বেড এভেলেবল নাই তা তব নীতিন গাইকৰ জী নে বেড এভেলেবল কিয়া, অক্সিজেন এভেলেবল কৰ দিয়া, ৰেমডেছিভিৰ ইনজেকচন এভেলেবল কৰ দিয়া, উসকি ৱজহ সে মেৰে মাদাৰ কিয়া জান বচি হে, জিন্দা হে ও। নীতিনৰ পিতৃৰ বিয়োগ ঘটিছিল 15 বছৰ পূৰ্বেই আৰু এই মহামাৰীৰ সময়ত নীতিনে অতি ওচৰৰ পৰাই দেখিছে মৃত্যু। ওপৰ ভি সংকট আতা হে জিসকে ওপৰ মে আকে মেৰে কো আন্দৰ সে হি আৱাজ আতা হে কি নে আবি চল পড়, তেরি জরুরত হে লোকো কো তো মে চল পড়তা হু। ও সংকট কাল মে ওর ইয়ে টাইম পে কোই বাহার নে আতা, জব বাহার নে কোই আতা তো হামারি জরুরত হে, হাম হামারি জরুরত সমঝ কে লোকো কি জরুরত সমঝতে वो हमने काम किया। ये हमें संजीवनी कैंपेन में हेल्प कर रहे हैं वैक्सीनेशन के लिए, अवेयरनेस करने के लिए। तो क्या होता है ना, गांव के लोगों को उनके साथ जितनी अटैचमेंट है वो हमें हेल्प करती है हमारा कैंपेन आगे बढ़ाने के लिए। मानुहक खोजे खोजे सहाय करিব বিচৰা নীতিন গাইকৰ আমাৰ মাজৰ এগৰাকী সঞ্জীৱনী চেম্পিয়ন। পৰৱৰ্তী খবৰ। 75 সংখ্যক স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি SSB তেজপুৰ চাউনীৰ পৰা নতুন দিল্লীলৈ চাইকেল ৰেলী SSB জোৱানৰ। 25 আগষ্টৰ পৰা আৰম্ভ হোৱা চাইকেল ৰেলী 2 অক্টোবৰত গান্ধী জয়ন্তী দিনটোত নতুন দিল্লীত উপস্থিত হ'ব। মংগলদৈত উপস্থিত হোৱা দলটোক লালপুৰৰ SSB কেম্পত সম্বৰ্ধনা জ্ঞাপন কৰা হয়। প্ৰতিখন জিলাত বিভিন্ন কাৰ্যসূচীত ভাগ ল'ব দলটোত থকা 17 গৰাকী জোৱানে। 2384 কিলোমিটাৰ পথ চাইকেলেৰে যাত্ৰা কৰিব এইসকল জোৱানে। ৰাইজৰ মাজত কোভিড ভেকচিন সন্দৰ্ভত সজাগ স্বাধীনতা সংগ্ৰামী শ্বহীদসকলক স্মৰণ, দেশপ্ৰেম জগাই তোলা, স্বাধীনতাৰ ঐতিহাসিক স্থান পৰিদৰ্শনকে ধৰি বিভিন্ন বাৰ্তা লৈ দিল্লীলৈ এই চাইকেল যাত্ৰা। আৰু এই সন্দৰ্ভত আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ এক বিশেষ প্ৰতিবেদন আগবঢ়াইছোঁ। নিশ্চয়কৈ 75 সংখ্যক স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি SSB তেজপুৰৰ পৰা আৰম্ভ হৈছে এক বিশেষ চাইকেল যাত্ৰা আৰু এই চাইকেল যাত্ৰা 2 অক্টোবৰত সমাপ্ত হ'ব নতুন দিল্লী। ডায়াগ্ৰাম শৰ্মাই দেখুৱাইছে আজাদী কা অমৃত মহোৎসৱ এই শ্লোগানে তেওঁলোকে এই বিশেষ যাত্ৰা আৰম্ভ কৰিছে। আমি জোৱানসকলৰ কথা যত্ন কৰিম ছাৰ, যিহেতু আপলোক শুরু কি হ্যাঁ তেজপুর সে অভি দিল নতুন দিল্লি খতম করেগা 2 অক্টোবর আপকা ক্যা কিসলিয়ে কিসকে লিয়ে ইয়ে আপক সাইকেল রেলি মানে বতানা চাহুঙ্গা জেসে কি হম আজাদি কে 75ওয়ে বর্ষ মে প্রবেশ কর চুকে হ্যাঁ তো গৃহ মন্ত্রালয় ভারত সরকার নে ইস ইস কার্যক্রম কো আজাদি কা অমৃত মহোৎসব ভারত সরকার মনা রহি হ্যাঁ তো উসমে ঢের সারে প্রোগ্রাম আয়োজিত কর রহে হ্যাঁ জেসে মোটরসাইকেল রেলি, সাইকেল রেলি, প্লান্টেশন ড্রাইভ, ইয়ে ঢের সারে প্রোগ্রাম আজাদ এক আগলে এক বর্ষ তক চলতা রহেগা। तो SSB को 10 साइकिल रैली आयोजित करने का आदेश दिया गया है, जिसमें से हम तेजपुर से अभी 25 अगस्त 2021 को तेजपुर सर्किट हाउस से चले हुए हैं और हम अलग अलग लोकेशन से होते हुए जिसमें असम, पश्चिम बंगाल, बिहार, उत्तर प्रदेश होते हुए 2 अक्टूबर 2021 को हम महात्मा गांधी के जन्मदिवस के शुभ अवसर पर राजघाट नई दिल्ली में पहुँचेंगे। उसी दिन जो हमारी 9 और रैलियाँ हैं अलग अलग लोकेशन से चलेंगी, जो गुवाहाटी, सिलीगुड़ी, पटना, लखनऊ, रानीखेत, अलवर, भोपाल, सपड़ी और जो है भोपाल से चलेंगी, तो ये सब 2 अक्टूबर को वहाँ पूरी हो जाएंगी। इसमें हमारा उद्देश्य क्या है कि जनता को आज़ादी के जो स्वतंत्रता संग्राम सेनानी थे, जो बलिदान हुए हैं, उनके वीर गाथाएँ सुनाना, उनको मोटिवेट करना, उनको जो है हम और पूरी टीम को आज़ादी का जो ऐतिहासिक महत्व है उसके बारे में बताना। जैसे आज हम मंगलदेही में हैं तो हमने महात्मा गांधी का जो स्मृति शेष पार्क था वहाँ ले गए, भूपेन हजारिका पार्क ले गए, क्लॉक टावर गए, तो आज़ादी के जो ऐतिहासिक स्थल हैं उनका भ्रमण करना, जनता को बताना और जनता को राष्ट्रगान गाना और उसको उसकी वीडियो को राष्ट्रगान की वेबसाइट में अपलोड करना, ये ढेर सारा प्रोग्राम हमारे महानिरीक्षक महोदय श्री प्रदीप कुमार गुप्ता जो फ्रंट हेडक्वार्टर SSB तेजपुर से हैं उनके दिशा निर्देशन में कार्यक्रम आयोजित किया जा रहा है। आज हमारा तीसरा दिन है, हम 25 तारीख से निकले हैं तो करीब 150 की यात्रा हमने कर ली है, 150 किलोमीटर की। कितने जवान कितने आप लोगों का? अच्छा, हमारे जवान टोटल 17 हैं, जिसमें से इसमें 2 अधिकारी हैं, 4 SO हैं और 11 अदर हैं।
तो अभी भी हमें 2200 किलोमीटर से अधिक यात्रा करनी। कितना टोटल कितना किलोमीटर होगा तेजपुर से? टोटल 2384 किलोमीटर की यात्रा हमने करनी है, जिसमें से 150 किलोमीटर हमने पूरी कर ली है। अभी आप लोगों का जो मकसद है पूरा करने के लिए 2 अक्टूबर खत्म हो गए, 2 अक्टूबर का क्या कार्यसूची रहेगा? 2 अक्टूबर को सारे CAPF की 75 रैलियां एक साथ वहां राजघाट पे पहुंचेंगी, अलग अलग लोकेशन से। हम जैसे यहां से चल रहे हैं तो अलग अलग लोकेशन से पूरे CAPF सेंट्रल आर्म पुलिस फोर्सेज है, जैसे BSF, CSF, CISF, ITBP, SSB, तो ये सारी सबकी रैलियां वहां पे 2 अक्टूबर को पहुंचेंगी और जनता में संदेश देते हुए प्लांटेशन ड्राइव, वैक्सीनेशन के बारे में, सबने यहां पे हमारे सारे जवानों ने 2-2 वैक्सीन लगा लिया है। तो जनता के अंदर जो भ्रम है, डर है, उसको दूर करना है कि जो है वैक्सीनेशन से कोई खतरा नहीं, हम वैक्सीनेटेड हैं और हम अपना जो SMS का फार्मूला है उसको फॉलो करके हम जो है समाज में चल रहे हैं, जनता बीच में संदेश लेके जा रहे हैं। ধৃত ACS সাইবরক লগত লৈ হাতিগাঁও নটবোমাত CM ভিজিলেন্সৰ অভিযান। হাতিগাঁও নটবোমাত আছে এটা বৃহৎ অট্টালিকা, অট্টালিকাটো আত্মীয়ক চোৱা চিতাৰ দায়িত্ব দিছে সাইবৰে। সাইবৰৰ ঘনিষ্ঠ আকাশ আলিয়ে চোৱা চিতা কৰিছিল ঘৰটো, মাটি কিনাৰ 14খন নথি জব্দ দলটোৰ। হাতিগাঁৱৰে সাইবৰৰ ঘনিষ্ঠ আইনুল আলিৰ ঘৰতো অভিযান। আৰু এই সন্দৰ্ভত আমাক অধিক তথ্য জনাব আমাৰ সাংবাদিক ঋত্বিক কৌশিকে। আমি ঋত্বিক কৌশিকৰ সৈতে সংযোগ হৈছোঁ। ঋত্বিক কৌশিক, যিহেতু আজি পুনৰ চাইবৰৰ নটবোমাৰ ঘৰত ভিজিলেন্সৰ অভিযান চলিছে, গতিকে ইতিমধ্যে সম্পত্তিৰ তালিকাই আৰক্ষীৰ চকু কপালত তুলিছে, আৰু কি নতুন তথ্য লাভ কৰিবলৈ সক্ষম হৈছে এই মুহূৰ্তত? চাওক, ইতিমধ্যে যি অভিযান, সেই অভিযান চলি আছে আৰু যি মুখ্যমন্ত্ৰী বিশেষ তদাৰী কোষ আছে, কোষৰ বিষয়াসকলে চাইবৰ আৰু আকাশ আলিক লৈ প্ৰথমতে আকাশ আলিৰ যি নটবম আছিল, বাসগৃহ আছিল, তাত অভিযান চলায় আৰু সেই অভিযান কালত যি তদন্তকাৰী বিষয়াৰ দলটোৱে 14খনতকৈ অধিক নথি পত্ৰ জব্দ কৰিবলৈ সক্ষম হয়। যি নথি পত্ৰ আচলতে চাইবৰ আলি আৰু চাইবৰেদি আকাশ আলিৰ যোগেদি যি মাটি ক্ৰয় বিক্ৰয় কৰাৰ তথ্য, ইয়াত তথ্য থকা নথি উদ্ধাৰ কৰিবলৈ সক্ষম হয়। সেই অভিযান সমাপ্ত কৰাৰ পিছতেই চাইবৰ আলিৰ সিজুবাৰীত থকা এই ভনীজোৱাকৰ ঘৰতো আৰক্ষীৰ দল উপস্থিত হৈছিল, তাতো তেওঁলোকে অভিযান চলাইছিল। কিন্তু তাত যি আৰক্ষী বিষয়াসকলৰ পৰা কোৱা হৈছিল যে কোনো ধৰণৰ নথি পত্ৰ বা কোনো ধৰণৰ সামগ্ৰী তাত জব্দ কৰিবলৈ সক্ষম নাই হোৱা। কিন্তু তাৰ পিছতে আন এটা যি বাসগৃহ, চাইবৰ আলিৰ বাসগৃহ, সেই বাসগৃহটোত বৰ্তমান আৰক্ষীৰ লোক ইয়াত প্ৰৱেশ কৰিছে। তেওঁলোকে ইয়াত সন্ধান চলাব যে আৰুণ এনেধৰণৰ কিবা নথি পত্ৰ আছে নেকি, যিসমূহ আৰক্ষীয়ে বৰ্তমানলৈকে তথ্য লাভ কৰিবলৈ সক্ষম হোৱা নাই। সেই তাৰ কাৰণে বৰ্তমান ভিতৰত এতিয়া অভিযান চলাই আছে, নথি পত্ৰসমূহ পৰীক্ষা কৰা হৈছে। মাটি বাৰীৰ লগতে আন সম্পত্তিৰ যিসমূহ নথি পত্ৰ আছে, সেই নথি পত্ৰখিনি এতিয়া পৰীক্ষা কৰি থকা হৈছে। আৰু ইতিমধ্যে জানে যে বৰপেটা হওক বা সৰু ক্ষেত্ৰীটো আৰক্ষীয়ে চাইবৰ ৰহমানক লগত লৈ অভিযান চলাইছিল, তাতো বহু সম্পত্তিৰ তথ্য উদঘাটন কৰিবলৈ সক্ষম হৈছিল। আৰু ইতিমধ্যে যি প্ৰাৰম্ভিক তদন্ত আছিল তাত কোৱাই হৈছে, প্ৰাৰম্ভিক অনুসন্ধানত ওলাইছিল যে প্ৰায় 6 কোটিতকৈ অধিক টকাৰ আয়তকৈ বহিৰ্ভূত সম্পত্তি চাইবৰ ৰহমানৰ আছিল। তেওঁৰ পত্নী, দুয়োগৰাকী পত্নীৰ নামত তেওঁ কৰিছিল, পুত্ৰ যি সন্তান আছে সেই সন্তানৰ নামতো 1 কোটি টকাৰ তেওঁ ইঞ্চুৰেঞ্চ আৰু তেওঁ জমা ৰাখিছিল এই ধনসমূহ। আৰু এই ক্ষেত্ৰত আৰক্ষীয়ে আন কি সম্পত্তি আছে, ক'ত ক'ত সম্পত্তি আছে আৰু কাৰ কাৰ নামত সম্পত্তি আছে, ইয়াৰ তথ্য বিচাৰি ইতিমধ্যে অভিযান চলি আছে। আৰু আজি 4 নম্বৰ দিন আৰক্ষীৰ জিম্মাত আৰু 2 দিনৰ পিছতে আৰু আদালতত হাজিৰ কৰাব। তাৰ পূৰ্বে যিমান পাৰে প্ৰমাণ সংগ্ৰহ কৰাৰ কাৰণে আৰক্ষীৰ দলে যি অভিযান, সেই অভিযানৰ তদন্ত অব্যাহত ৰাখিছে। হয় ঋত্বিক, যিহেতু হাতীগাঁৱতে কেইবা ঠাইতো তেওঁৰ সম্পত্তি থকা বুলি ইতিমধ্যে জানিব পৰা গৈছে, গতিকে এই মুহূৰ্তত যি স্থানত তেওঁৰ এই অভিযান চলিছে আৰক্ষী ভিজিলেন্সৰ, সেই পৰৱৰ্তী সময়ত ইয়াৰ পাছত আৰু বেলেগ স্থানতো অভিযান চলাৰ কিবা সম্ভাৱনা আছে নেকি? চাওক, আৰক্ষীৰ ফালৰ পৰা যি কোৱা হৈছে যে তেওঁলোকে যি যি তথ্য লাভ কৰি আছে সেই তথ্যৰ ভিত্তিত তেওঁলোকে অভিযান চলাই আছে। য'ত য'ত তথ্য লাভ কৰিছে যে তাত কিবা থাকিব পাৰে, সেই স্থানসমূহ আৰক্ষীয়ে চিনাক্ত কৰি অভিযান চলাইছে। আৰু ইয়াৰ পিছত হয়তো যদি ইয়াত কিবা নতুন তথ্য লাভ কৰিবলৈ সক্ষম হয় তেন্তে আৰু যি তদন্তকাৰী দলটোৱে হৈছে হয়তো সেই স্থানতো অভিযান চলাব।
নিশ্চয়ক যেহেতু এশ কোটিরও অধিক সম্পত্তি থকা বলে ইতিমধ্যে এই খবর উলাইছে। গতিকে তেওঁৰ যি বিভিন্ন স্থানত তেওঁৰ অট্টালিকায় হোক ঘৰ হোক বা তেওঁৰ মাটি সম্পত্তি খেতি মাটি যি ধরনের এই সমূহ পোহরলে আহিছে, গতিকে এই এই সন্দৰ্ভত আৰক্ষীয়ে যি ধরনের তদন্ত প্রক্রিয়া আগবঢ়াই নিছে বা তেওঁৰ সাইবৰ ৰহমানক লগত লৈ ইতিমধ্যে তেওঁৰ বাসগৃহটো অভিযান চলাইছে, গতিকে এই অভিযান আৰু কিদৰে আগবাঢ়ি যাব যেহেতু দুটা দিন তেওঁ আৰক্ষীৰ জিম্মাত আছে? হ্যাঁ স্যার, মানে উল্লেখ করেছিল যে আরক্ষীর জিম্মা অন্ত পড়ার পিছত হয়তো মুখ্যমন্ত্রী বিশেষ তদারকি কোষে পুনের আদালত জিম্মা বিচারিব, যদি জিম্মা নেপায়ও তার পূর্বে তদন্তকারী দলটোৱে যিমান পাৰে প্ৰমাণ সংগ্ৰহ কৰিবলৈ তেওঁলোকে চেষ্টা কৰি আছে, যিমান পাৰে সম্পত্তিৰ তথ্য উদ্ঘাটন কৰিবলৈ চেষ্টা কৰিছে, যাতে কোনো কাৰণতে প্ৰমাণৰ অভাৱত যাতে চাইবৰ ৰহমান বাচি যাব নোৱাৰে, তেওঁ যি যেনেধৰণে তেওঁ এই ধনসমূহ সংগ্ৰহ কৰিছে এই ক্ষেত্ৰত আৰক্ষীৰ ফালৰ পৰা যিখিনি যাৱতীয় তদন্ত সেই তদন্ত ইতিমধ্যে চলাই থকা হৈছে। ইয়াত আৰক্ষী মুখ্যমন্ত্ৰী বিশেষ তদাৰকি কোষে অহা দুদিনত হয়তো আৰু অভিযান চলাব আৰু তথ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিব। ঋতিক, শেষত জানিব বিচাৰিছোঁ যে তেওঁৰ চাইবৰ ৰহমানে কেৱল তেওঁৰ পত্নী দুগৰাকী পত্নীৰ নামত তেওঁৰ আত্মীয় তেওঁৰ ভাতৃৰ নামত সম্পত্তি বিভিন্ন স্থানত ক্ৰয় কৰিছে, গতিকে তেওঁৰ সন্তানৰ নামতো ক্ৰয় কৰা হৈছে, গতিকে এনে আৰু কিমান তেওঁৰ যিসমূহ সম্পত্তি আছে তেওঁৰ আত্মীয়সকলৰ নামত এইদৰে ক্ৰয় কৰি তেওঁ সম্পত্তিৰ তালিকা গঢ়িছে? ঋতিক চাওক মৌচুমী, ইয়াত কথাটো হ'ল যে যি প্ৰাৰম্ভিক তদন্ত প্ৰতিবেদন আছিল সেই তদন্ত প্ৰতিবেদনতে ওলাইছিল যে চাইবৰ ৰহমানৰ সম্পত্তিৰ যি প্ৰাৰম্ভিক তালিকা সেই তালিকাত কোৱা হৈছিল যে 89 স্থানত মাটি ঘৰ মাটি বা সম্পত্তি থকাৰ তথ্য পোৱা গৈছে, য'ত যাৰ মূল্য প্ৰায় 6,38,00,000তকৈ অধিক টকাৰ মূল্যৰ এতিয়ালৈকে লাভ কৰিবলৈ সক্ষম হৈছে আৰু এইখিনি আচলতে চৰকাৰী মূল্যৰ ওপৰতহে ভিত্তি কৰি কোৱা হৈছে, কিন্তু যদি চৰকাৰী মূল্য নাচাওঁ তেন্তে হাতীগাঁৱৰ সিজুবাই যি স্থানত আছোঁ হয়তো এই ঘৰটোৱে 1,00,000,000 টকাৰ ঘৰ হ'ব। তো তাৰ প্ৰতি লক্ষ্য ৰাখি চাইবৰ ৰহমানৰ আন যিসমূহ নামে বেনামে যিসমূহ বেনামী সম্পত্তি আছে সেই সম্পত্তিৰ তথ্য বিচাৰি ইতিমধ্যে এই অভিযান চলি আছে, যিহেতু যি তেওঁৰ পত্নীৰ নামত হওক নিজৰ নামত হওক পুত্ৰৰ নামত হওক পৰিয়ালৰ লোকৰ নামত হওক সেই তথ্যসমূহ ইতিমধ্যে লাভ কৰিবলৈ সক্ষম হৈছে, প্ৰায় 89 স্থানত সম্পত্তিৰ তথ্য লাভ কৰিবলৈ সক্ষম হৈছে আৰু আন যিসমূহ বেনামী সম্পত্তি আছে সেই বেনামী সম্পত্তিসমূহ উদ্ধাৰ কৰিবলৈ আৰক্ষীয়ে ইতিমধ্যে এই যি তদন্ত সেই তদন্ত চলাই আছে। ঋতিক, আপোনাক এই মুহূৰ্তত আমি ধন্যবাদ জনাইছোঁ, যিহেতু নৰ্থবোমাত এই মুহূৰ্তত চাইবৰ ৰহমানক লৈ চিএম ভিজিলেন্সৰ দলে এই অভিযান আৰম্ভ কৰিছে, গতিকে হাতীগাঁৱৰ নৰ্থবোমাত এটা বৃহৎ অট্টালিকাত এই মুহূৰ্তত চিএম ভিজিলেন্সৰ ফালৰ পৰা অভিযান চলোৱা হৈছে। অট্টালিকাটো আত্মীয়ক চোৱা চিতাৰ দায়িত্ব দি থৈছিলে চাইবৰ ৰহমানে, চাইবৰৰ ঘনিষ্ঠ আকাশ আলীয়ে চোৱা চিতা কৰিছিল এই ঘৰটো, মাটি কিনাৰ 14খন নথি জব্দ কৰিছে দলটোৱে, হাতীগাঁৱৰে চাইবৰৰ ঘনিষ্ঠ আইনুল আলীৰ ঘৰতো অভিযান চলিছে আৰু এই মুহূৰ্তত আমি এই পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছো হাতীগাঁৱৰ নৰ্থবোমাৰ পৰা। খবৰ আৰু আছে, এইখিনিতে সময় হৈছে খন্তেক বাণিজ্যিক বিৰতিৰ। পুনৰ স্বাগতম বাতৰিৰ মাজলৈ। এন এছ পি চিৰ গেৰুকামুখ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত বান, আজি তৃতীয় দিনৰ বাবে ওফন্দি আছে নিৰ্মাণৰত ডেম, গাৰ্ডৱালৰ ওপৰেৰে বাগৰি আছে পানী, নিৰ্মাণৰত ডেমৰ ৱালত খহি পৰিছে, বৃহৎ অঘটন হ'ব সোৱণশিৰিৰ নামনি অঞ্চলত। এন এছ পি চিৰ কৰ্তৃপক্ষই নিৰ্মাণৰত ডেমৰ ওচৰলৈকে যাবলৈ দিয়া নাই নিৰ্মাণ কাৰ্যত নিয়োজিত শ্ৰমিকসকলক। জি এম চিৰ কৰ্মচাৰী বৰ্খাস্ত সন্দৰ্ভত মন্ত্ৰী অশোক সিংঘালৰ প্ৰতিক্ৰিয়া, মন্ত্ৰী হোৱাৰ পিছত চাকৰিৰ নামত হোৱা দুৰ্নীতিৰ বিৰুদ্ধে তদন্ত আৰম্ভ কৰিছোঁ, জি এম চিৰ আয়ুক্তক তদন্তৰ নিৰ্দেশ দিছিলোঁ, 40জন কৰ্মচাৰীৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হৈছে, এই কাণ্ডত যিসকল জড়িত সকলোৰে বিৰুদ্ধে তদন্ত হ'ব, বিষয়া মন্ত্ৰী কোনো আইনৰ ঊৰ্ধত নহয়, অনিয়মৰ অভিযোগ পালে সকলোৰে বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব বুলি মন্তব্য মন্ত্ৰীগৰাকীৰ, কোন জড়িত আছে সকলোৰে ওপৰত তদন্ত হ'ব, 40জনৰ বিৰুদ্ধে সকলো প্ৰকাৰৰ আইনগত ব্যৱস্থা লোৱা হ'ব, তদন্ত আৰক্ষী চি এম ভিজিলেন্স অথবা চি বি আইৰ যোগে কৰা হ'ব।
व्यवस्था शेष व्यवस्था नत जत अनियम हम जो जो कम मानने हेमाह हम जो जो कम क्वालिटी बेहतर हम प्रत्येक जगत व्यवस्था ला हम पंद्रह तारिखों भर जो प्रोग्रेस ना তেতিয়া মিটিং কৰি আমি ব্যৱস্থা লম আৰু বেলেগ কোনো কথা নাই তাতে চল্লিশজন লৈছে বুলি আপোনালোকে যিখিনি অভিযোগ দিছিলে তাৰ ওপৰত চল্লিশজনক ব্যৱস্থা লোৱা হৈছে বুলি কোৱা হৈছে আৰু যদি যেতিয়াই অভিযোগ আহিব যেতিয়াই কিবা হ'ব আৰু ভৱিষ্যত আমি বেলেগ বেলেগ পন্থা গ্ৰহণ কৰি আছোঁ যে এই গোটেই কামবোৰ ট্ৰান্সপাৰেণ্ট হ'ব লাগে জি এম চিয়ে গুৱাহাটীত বহুত কাম কৰি আছে এশ কোটি টকাৰ ওপৰত কাম কৰি আছে কিন্তু এটাতো নাম ফলকটো নাই মই আদেশ দিয়া হৈছে যে গোটেই প্ৰকল্পবোৰত নাম ফলক লগাব লাগে কন্ট্ৰেক্টৰৰ নাম লিখিব লাগে ঠিকানা লিখিব লাগে ফোন নম্বৰ লিখিব লাগে কি কাম কৰি আছে লিখিব লাগে আৰু কিমান টকাৰ কাম কৰি আছে এইটো লিখিব লাগে আৰু সবে দেখিছে যে চৰকাৰ এটা নতুন ৰূপত যাব চেষ্টা কৰি আছে সো এই ব্যৱস্থাটো তেখেতসকলে নিজে নিজে লোৱা উচিত আমাৰ ওচৰলৈ যদি আহে যিজনে ব্যৱস্থা লোৱা নাই তাৰ ওপৰতো আমি ব্যৱস্থা সবৰ ওপৰত হ'ব চৰকাৰী বিষয়া কি ভগৱান হয় নেকি মন্ত্ৰী এম এল এ কি ভগৱান হয় নেকি সবৰ ওপৰত ব্যৱস্থা হ'ব কি কলো আইনৰ ওপৰত কোনোবা আছে নেকি মই আইনৰ ওপৰত নেকি আপুনি আইনৰ ওপৰত আইনৰ ওপৰতটো কোনো নহয় দক্ষিণ কামৰূপৰ পলাশবাৰী সমষ্টিৰ চিমিনা আৰু ফুটুৰিত মহাবাহু ব্ৰহ্মপুত্ৰই পুনৰ তাণ্ডৱ মহাবাহু ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে দুটাকৈ শৈল বান্ধৰ বিস্তীৰ্ণ অংশ উটুৱাই নিয়াত শংকিত হৈ পৰিছে অঞ্চলটোৰ ৰাইজ দক্ষিণ কামৰূপৰ পলাশবাৰী দখলা গুইমাৰা চিমিনা ফুটুৰি আদিত স্থায়ী প্ৰতিৰোধৰ বাবে ৰূপায়ণ কৰা কোটিটকীয়া অভিলাষী আঁচনি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে যদিও চিমিনা আৰু ফুটুৰি অঞ্চলৰ প্ৰায় অংশত অস্থায়ীভাৱে কাম কৰাৰ ফলত এতিয়া যেন সকলো ফুটুকাৰ ফেনতহে পৰিণত হোৱাৰ উপক্ৰম ঘটিছে ৰাইজৰ অভিযোগ মতে সম্পূৰ্ণ বিজ্ঞানসন্মতভাৱে কাম নকৰাৰ ফলতে আজি এনেদৰে খহনীয়া হ'ব ধৰিছে নদী বান্ধৰ ঠিকা লাভ কৰা পিঠানী গ্ৰুপৰ ফেমা নামৰ কোম্পানীয়ে আঁচনিৰ কাম সম্পূৰ্ণ কৰিছে যদিও ঠিকাদাৰ বিষয়া কৰ্মচাৰীৰ ব্যাগুম দুৰ্নীতিৰ বোজা সহিব নোৱাৰাৰ বাবেই পুনৰ বিপদাপন্ন হৈছে অঞ্চলবাসী ৰাইজ দহ বাৰ বছৰৰ পৰা এই ব্ৰহ্মপুত্ৰৰ কাম চলি থকা বুলি ক'লে এনে জানিব পাৰিছোঁ কৰিও আছে কাম কিন্তু যি এখন ঠাইতে বিছখন জিঅ' বেগ পেলায় এনেকুৱাকৈ কাম হ'ব জানো আৰু দেখাত দেখিছোঁ গোটেইখিনি কাম কৰাই হৈছে এইখনতো তাৰমানে আমি এটা মনে ধাৰণা কৰি লৈছোঁ হ'ব লাগে কিছু কথা ক'বৰ কাৰণে আমাক খিলঞ্জীয়া অসমীয়া বুলি ভাবিছিলে নাই চৰকাৰে এইটো আমি গম নাপাওঁ এই বিছ পঁচিছটা পৰিয়ালে আজি ৰাতিৰ ভিতৰত দাৰ দাৰি লাগিছে এনেকৈ সহায় থাকিলে দাৰ দাৰি নালাগিব জানো কোনো কাম নাই যি সময়ত কাম কৰিব লাগে সেই সময়ত কাম কৰা নাই আজি ভৰ বাৰিষা বস্তা পেলাই তাত থাকিব জানো ভতৰা পাত এটা ভাঙি কেনে বেলুন ওলাই যেনেকৈ চলিবিলাকে ভাঙি যায় অলপ পাছত যাই পেলাই তেনেকুৱাকৈ হৈছে বস্তা গান এনেকৈ কাম চা কৰি থকাটো হৈছে ঘৰ ভাঙোতে যাই আছে ছয়বাৰ ভাঙিলোঁ আমাৰ দিনত ঘৰ ছয়বাৰ ভাঙিলোঁ আজিৰ বাতৰিত ইমানেই ইয়াৰ লগে লগে এতিয়াৰ বাতৰিৰ পৰা মই মৌচুমী বিদায় লৈছোঁ ধন্যবাদ।